আজি মই এটা বহুত কমন মেকআপ চেলেঞ্জ ভিডিও কৰিম কিন্তু আমাৰ ঘৰত কোনো মেকআপৰ বিষয়ে তেনেকৈ নাজানে সেইবাবে মই পুৰণা ফটোবোৰ চাই থাকোঁতে দেখিলোঁ যে আগতে মায়ে মোক স্কুললৈ টিকনি বান্ধি দিয়ে লিপষ্টিক লগাই দিয়ে আইলাইনাৰ লগাই দিয়ে ভাবিলোঁ কিয়নো চেলেঞ্জটো মাৰ লগতে কৰা নাযাওঁ কিয় খালি আৰু ব্লাইণ্ডত ক'ব লাগিব মোক চাই থাকিব নোৱাৰিব তেওঁ মানে চাই থাকিলেতো তেওঁতো আগতে যেনেকৈ কৰিছে তেওঁ এতিয়াও তেনেকৈ ক'ব পাৰিব সেইকাৰণে চাই থাকিব নোৱাৰিব মানে মই তেওঁ চকুত পাতি পাতি দিম আৰু এতিয়া আমাৰ মেকআপ আৰ্টিষ্ট মোৰ মাক আমন্ত্ৰণ জনাইছোঁ এতিয়া ইয়াতে মানে চব বস্তু মই ইয়াত বেছি বস্তু দিয়া নাই ক্ৰীম দিছোঁ লিপষ্টিক দিছোঁ আইলাইনাৰ দিছোঁ ৰাবাৰ দিছোঁ ক্লিপ আৰু ফনি সেয়াই আৰু এনেকৈয়ে দিছোঁ আৰু একো মই বস্তু তেনেকৈ দিয়া নাই তাৰপিছতে মানে এইকেইটা বস্তুৱেদি মোৰ আগতে স্কুললৈ তেনেকৈ ৰেডি কৰি পঠাইছিলে সেইকাৰণে মই এইকেইটা বস্তু দিছোঁ কিন্তু তেওঁৰ এতিয়া মানে চকুত মানে পাতি বান্ধিব লাগিব আৰু চাওঁ হওক নহ'লে তেওঁতো আগতে যেনেকৈ কৰিছিলে তেনেকৈয়ে কৰিব পাৰিব ন পাতত বান্ধি দিলেহে গম পাম যে মানে তেওঁ মানে মোক কিমান মানে সদায় সদায় মানে কামটো মোৰ লগত কৰিছিলে এইটো বহুদিনতো কৰিয়ে পোৱা নাই এতিয়া আৰু চেলেঞ্জৰ নামত এনেকৈ প্ৰথমে চুলিখনে এবাৰ চুলিখনে এবাৰ চাগে পাতি দিমনে তুমি জানা কেনেকৈ মোক মানে বাৰ্থডে পাৰ্টি নিবা কেনেকৈ তুমি মোক বিয়া খাবলৈ নিবা মই এতিয়া তোমাৰ ডাঙৰ ছোৱালী নহয় আৰু মই তোমাৰ মানে স্কুলত পঢ়ি থকা ছোৱালীজনী তুমি আগতে স্কুলত পঢ়ি থকা যেনেকৈ সজাইছিলা তেনেকৈ সজোৱা আৰু মোক আজি সিহঁতো বেছি বস্তু দি সজোৱা নাছিলে বাৰু সৰু ল'ৰা ছোৱালীবোৰ বেছি এইবোৰ মেকআপ কৰি নিদিয়েতো আজিকালিহে আগতে আমাৰ মানে অকল লিপষ্টিকটোৱে বহুত ডাঙৰ মেকআপ আছিলে আৰু হয়নে মা হয় হয় বাইদেউ এবাৰ যে মই ফণি দি যে তুমি হেণ্ডেল লোৱা দেখি পিনে গোটেই হেণ্ডেলখিনি গাত সানি লৈছিলে ন কপালত সানিছিলে ন কপালত সানিছিলে ফণি দি গোটেই গালত কপালত খুটৰি কি যে দুষ্ট আছিলে ন তুমি কিবা দেখি আছা নি বাৰু নাই দেখা অ'কে আন্ধা মুন্ধা ক'লা দেখিছে মই দেখা যায় তাতে গামোচাই বান্ধি দিছোঁ আৰু পাতি দিম বাৰু পাতল কাপোৰে বান্ধি দিয়া হেঁতেনো কথা আছে নাই আৰু কাপোৰ বিচাৰি নাপালোঁ আৰু গামোচা এভেইলেবল থাকে ন দেখিলা এতিয়া আমাৰ চকুকেইটা মানে দিছে কিমান ভাল কাম কৰিছে নেদেখা মানুহবোৰে কেনেকৈ ইমান ধুনীয়া ছবি আঁকে মূৰ্তি বনায় তেওঁলোকক ভগৱানে হাত দিয়ে দিছে হয় নেকি তুমি আজি এক্সপিৰিয়েঞ্চ কৰাইতো জানি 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 হ'ব নাহে জানি বেয়া পালি জানো ন আমাৰ বিচাৰক ধুন্দ ধুন্দ বিৰাট সমানত হৈ নাচায় ক্াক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 
তাতে আছা তুমি যা শুই আছা যত তুমি শুই আছা তাতে আছা থৈ দাম কেনে মই মানে ইৰিটেট কৰি খুব ভাল পাওঁ। এয়া মোৰ ডখৰা আমি আৰম্ভ হৈ গ'ল, দেখিছানে? এয়া দেখিছানে? লেফট সাইডে না রাইট সাইডে? রাইট সাইডে না লাগে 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 ফুট ম্যান্ডেটরি ইভেন্ট হুনি একই কোনে সরজিলে কোনে সরজিলে মুখ যে বজরং বলি হাকা মতা ইয়া কেনে যে ভদ্রকালী পুতনা নিসনে চলিয়ে গেল মে হু পুতনা দে আগে কইলু নি গো না বহুত ধুনিয়া হইছা ভালে এজা সব টাইম নে মসলা নি কেনে কা হইছে তুমি মোক ইমান ধুনীয়া মেকআপ কৰিলা। এয়া আমাৰ মেকআপ আৰ্টিষ্ট, মানে মোৰ সৰু কালে মেকআপ আৰ্টিষ্ট, মোক সৰুতে যি মানে মেকআপ কৰি দিছিলে, এতিয়া ডাঙৰ হ'লে বহুত দিন কৰা নাছিলে, মই বোলো আজি কৰক মেকআপটো। তাই ইমান ধুনীয়া কৰিছ, জানিছোনে বা নেদেখাকে? জানিছা বহুত, তোমাৰ হ'লে মই চাৰ্ফ এটা মাৰি থাকিব, ফটো এটা মাৰি ল'লো। আজি মই দেউতাক দেখাম নে তুমি মই ইমান ধুনীয়া মেকআপ কৰিছা? ঠিক আছে, আজি মানে ইমান ধুনীয়া মোক মেকআপ কৰিলে, ভাল লাগিলে, বহুত বহুত ধন্যবাদ আপোনালৈ। আপুনি বহুত ধন্যবাদ মোক ইমান ধুনীয়াকৈ খুবচুৰত বনাই দিয়াৰ কাৰণে। আৰু এতিয়া মানে ভিডিঅ'টো ইয়াতে অন্ত কৰোঁ। আৰু আপোনালোকৰ কাৰোবাক যদি আমাৰ মেকআপ কৰিব লাগে তেতিয়া আমাৰ মাক ক'ব, মায়ে ধুনীয়াকৈ মেকআপ কৰি থাকিবগৈ। ভিডিঅ'টো কেনেকুৱা হ'ল আপোনালোকে শেষৰলৈকে যদি চাইছে তেনেহ'লে ক'ব কেনেকুৱা হ'ল ভিডিঅ'টো কমেণ্টত, আৰু লাইক কৰিবলৈ, শ্বেয়াৰ কৰিবলৈ, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আপোনালোকৰ পৰা ইমানতে বিদায় মাগিছোঁ, ধন্যবাদ।